নমস্কাৰ। আজি আমি আলোচনা কৰিব উলোৱা বিষয়টি হৈছে ছেমিকণ্ডাক্টৰ ডিভাইচেছ, অৰ্থাৎ ইহত পৰিবাহী যতন। এই বিষয়টি আমাৰ স্নাতক পৰ্যায়ৰ ডিপ্লমা পাঠ্যক্ৰম কম্পিউটাৰ হাৰ্ডৱেৰ এণ্ড নেটৱৰ্কিঙৰ প্ৰথমটি পাঠ্য বিষয়ৰ অন্তৰ্ভুক্ত, যাৰ নাম বিদ্যুৎ আৰু ইলেক্ট্ৰনিক্সৰ মৌলিক ধাৰণা। আজি আলোচনা কৰিব ওলোৱা মূল বিষয়বস্তুখিনি হ'ল ক্লাছিফিকেশ্যন অৱ মেটেৰিয়েলছ, অৰ্থাৎ পদাৰ্থৰ শ্ৰেণী বিভাজন। ইয়াৰ পিছত পি এন জংচন ডায়ড আলোচনা কৰিম। এতিয়া প্ৰথমতে আমি ক্লাছিফিকেশ্যন অৱ মেটেৰিয়েলছ, অৰ্থাৎ পদাৰ্থৰ শ্ৰেণী বিভাজন, তাৰ বিষয়ে আলোচনা কৰোঁ। যিকোনো যতন গঢ় দিবলৈ হ'লে পদাৰ্থৰ আৱশ্যক। বৈদ্যুতিক পৰিবাহিতাৰ বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি সকলো পদাৰ্থ তিনিটা ভাগত ভগোৱা হৈছে। প্ৰথমটো হৈছে কণ্ডাক্টৰ, অৰ্থাৎ পৰিবাহী পদাৰ্থ। দ্বিতীয়টো হৈছে ইনচুলেটৰ, অৰ্থাৎ অপৰিবাহী পদাৰ্থ। আৰু তৃতীয়টো হৈছে ছেমিকণ্ডাক্টৰ, অৰ্থাৎ ইহত পৰিবাহী পদাৰ্থ। এইবোৰ পদাৰ্থৰ বৈদ্যুতিক পৰিবহণৰ বৈশিষ্ট্য শক্তি বন্ধনীৰ সহায়েৰে ব্যাখ্যা কৰিব পাৰি। এতিয়া আমি প্ৰথমতে কণ্ডাক্টৰৰ বিষয়ে কিছু কথা আলোচনা কৰোঁ। যিবোৰ পদাৰ্থৰ মাধ্যমেদি বিদ্যুৎ প্ৰবাহ অতি সহজতে প্ৰবাহিত কৰিব পাৰে, সেই পদাৰ্থবোৰক কণ্ডাক্টৰ বুলি কোৱা হয়, যেনে লো, তাম, এলুমিনিয়াম ইত্যাদি। কণ্ডাক্টৰত যথেষ্ট সংখ্যক ইলেক্ট্ৰন থাকে, যাৰ বাবে বিদ্যুৎ প্ৰবাহ প্ৰবাহিত হয়। এই ইলেক্ট্ৰনসমূহৰ ৰেজিষ্টিভিটি, অৰ্থাৎ ৰোধকত্ব, যথেষ্ট কম হয়। ই 10^-8 to 10^-6 ওম মিটাৰৰ ভিতৰত পৰে। এতিয়া আমি চিত্ৰত দেখুওৱা ধৰণে শক্তি বন্ধনী, অৰ্থাৎ এনাৰ্জি বেণ্ড ডায়েগ্ৰাম ফৰ কণ্ডাক্টৰছ এনেধৰণৰ হয়। ইয়াতে দুটা বন্ধনী থাকে, এটা হৈছে ভেলেন্স বেণ্ড বা আচ্ছাদিত বন্ধনী, আৰু এটা কণ্ডাকশ্যন বেণ্ড বা পৰিবাহী বন্ধনী। এই দুয়োটা বন্ধনী ওপৰা ওপৰিকৈ কণ্ডাক্টৰত থাকে। ভেলেন্স বেণ্ডত যিবোৰ ইলেক্ট্ৰন থাকে তাক ভেলেন্স বেণ্ড বুলি কোৱা হয়। যিহেতু ইয়াতে কণ্ডাকশ্যন বেণ্ড আৰু ভেলেন্স বেণ্ড ওপৰা ওপৰিকৈ থাকে, গতিকে ভেলেন্স ইলেক্ট্ৰনবোৰ ভেলেন্স বেণ্ড ত্যাগ কৰি কণ্ডাকশ্যন বেণ্ডত অতি সহজতে যাব পাৰে। আৰু এই ইলেক্ট্ৰনবোৰ কণ্ডাকশ্যন বেণ্ডত মুক্ত ইলেক্ট্ৰন হিচাপে থাকে, আৰু ইহঁতক মুক্ত ইলেক্ট্ৰন বা ফ্ৰী ইলেক্ট্ৰন বুলি কোৱা হয়। এই ইলেক্ট্ৰনসমূহেই বিদ্যুৎ প্ৰবাহৰ বাবে দায়বদ্ধ, আৰু এই ইলেক্ট্ৰনবোৰক কণ্ডাকশ্যন ইলেক্ট্ৰন বুলিও কোৱা হয়। ইয়াৰ পিছত আমি ইনচুলেটৰ পদাৰ্থৰ বিষয়ে আলোচনা কৰোঁ। যিবোৰ পদাৰ্থৰ মাধ্যমেদি কোনো বিদ্যুৎ প্ৰবাহ প্ৰবাহিত হ'ব নোৱাৰে, সেই পদাৰ্থবোৰক ইনচুলেটৰ বা অপৰিবাহী পদাৰ্থ বুলি কোৱা হয়, যেনে আইনা, প্লাষ্টিক, কাঠ, চীনামাটি ইত্যাদি। এই পদাৰ্থত এনাৰ্জি বেণ্ড ডায়েগ্ৰাম, অৰ্থাৎ শক্তি বন্ধনীৰ চিত্ৰটো এনেধৰণৰ হয়। ইয়াতে ভেলেন্স বেণ্ড আৰু কণ্ডাকশ্যন বেণ্ডৰ মাজত যথেষ্ট ফাঁক থাকে। এই ফাঁকখিনিক ফৰবিডেন গেপ বা নিষেধক ফাঁক বুলি কোৱা হয়। অপৰিবাহী পদাৰ্থৰ ইলেক্ট্ৰনসমূহৰ ৰোধকত্ব 10^7 পৰা 10^18 ওমৰ ভিতৰত প্ৰসাৰিত। এতিয়া আমি আহোঁ ইহত পৰিবাহী পদাৰ্থলৈ, অৰ্থাৎ ছেমিকণ্ডাক্টৰলৈ। যিবোৰ পদাৰ্থৰ গাত পৰিবাহী আৰু অপৰিবাহী দুয়োটাৰে কিছুমান বৈশিষ্ট্য দেখা যায়, সেই পদাৰ্থসমূহক ইহত পৰিবাহী পদাৰ্থ বা ছেমিকণ্ডাক্টৰ বুলি কোৱা হয়। সাধাৰণতে দুটা ব্যৱহাৰ কৰা ছেমিকণ্ডাক্টৰ হ'ল ছিলিকন আৰু জাৰ্মেনিয়াম। ছেমিকণ্ডাক্টৰৰ এনাৰ্জি বেণ্ড ডায়েগ্ৰামত কণ্ডাকশ্যন বেণ্ড আৰু ভেলেন্স বেণ্ডৰ ফাঁকটো ইনচুলেটৰৰ তুলনাত কিছু কম হয়। ইয়াতে শক্তি বন্ধনীৰ ধাৰণা মতে ভেলেন্স বেণ্ড আংশিকভাৱে পূৰ্ণ হয় আৰু কণ্ডাকশ্যন বেণ্ড সম্পূৰ্ণভাৱে খালী হৈ থাকে। এতিয়া ছেমিকণ্ডাক্টৰত ভেলেন্স বেণ্ডৰ পৰা এটা ভেলেন্স ইলেক্ট্ৰন কণ্ডাকশ্যন বেণ্ডলৈ পঠিয়াবলৈ হ'লে কম ইলেক্ট্ৰিক ফিল্ড, অৰ্থাৎ বৈদ্যুতিক ক্ষেত্ৰৰ প্ৰয়োজন হয়। ইয়াৰ সংখ্যা 1 ইলেক্ট্ৰন ভল্ট হয়। শক্তি বন্ধনীৰ ধাৰণা মতে ছেমিকণ্ডাক্টৰৰ ভেলেন্স বেণ্ডটো আংশিকভাৱে পূৰ্ণ হৈ থাকে আৰু কণ্ডাকশ্যন বেণ্ডটো প্ৰায় খালী হৈ থাকে।
এটা ভ্যালেন্স ইলেকট্রন ভ্যালেন্স ব্যান্ডৰ পৰা কন্ডাকশন ব্যান্ডলৈ পঠিয়াবলৈ হলে 1 ইলেকট্রন ভল্ট শক্তিৰ প্ৰয়োজন হয়। এতিয়া 0 কেলভিন উষ্ণতাত ভ্যালেন্স ব্যান্ডৰ ভ্যালেন্স ইলেকট্রনসমূহ পূর্ণ হৈ থাকে আৰু কন্ডাকশন ব্যান্ডটো সম্পূৰ্ণ খালি হৈ থাকে। গতিকে কোনো ইলেকট্রন ভ্যালেন্স ইলেকট্রন কন্ডাকশন ব্যান্ডলৈ প্ৰবাহিত হ'ব নোৱাৰে। গতিকে এটি সেমিকন্ডাক্টর 0 কেলভিন উষ্ণতাত অপরিবাহী পদার্থ হিসাবে আচরণ করে। তেনে ধরনে যদি আমি উষ্ণতা কিছু পরিমাণে বৃদ্ধি করো, তেতিয়া ভ্যালেন্স ইলেকট্রন সমূহ কন্ডাকশন ব্যান্ডলে গতি করে। সাধারণ উষ্ণতাত অর্থাৎ 300 কেলভিন উষ্ণতাত এই ভ্যালেন্স ইলেকট্রন সমূহ কন্ডাকশন ব্যান্ডলে গতি করে। তেতিয়া এটা সেমিকন্ডাক্টরে কন্ডাক্টর হিসাবে আচরণ করে। এতিয়া আমি সেমিকন্ডাক্টরের কি কি প্রকারের সেই বিষয়ে আলোচনা করি। ইহত পরিবাহী অর্থাৎ সেমিকন্ডাক্টর মূলত দুটা ভাগত বিভক্ত করা হয়েছে। এটা হয়েছে ইন্ট্রিনসিক অর পিওর সেমিকন্ডাক্টর অর্থাৎ অন্তর্নিহিত বা বিশুদ্ধ পরিবাহী, আর দ্বিতীয়টো এক্সট্রিনসিক অর ইম্পিওর সেমিকন্ডাক্টর অর্থাৎ বহির্ভূত বা অশুদ্ধ ইহত পরিবাহী। আকো এক্সট্রিনসিক সেমিকন্ডাক্টর দুটা প্রকারত বিভক্ত করা হয়েছে। এটা হয়েছে পি প্রকার অর্থাৎ পি টাইপ সেমিকন্ডাক্টর, আর দ্বিতীয়টো এন প্রকার অর্থাৎ এন টাইপ সেমিকন্ডাক্টর। এতিয়া আমি ইন্ট্রিনসিক সেমিকন্ডাক্টর বা অন্তর্নিহিত সেমিকন্ডাক্টরের বিষয়ে আলোচনা করো। যিবোৰ সেমিকন্ডাক্টর বিশুদ্ধ ফর্মত থাকে সেই সেমিকন্ডাক্টরবোৰক ইন্ট্রিনসিক সেমিকন্ডাক্টর বুলি কোৱা হয়। চিত্ৰত দেখুৱা ধৰণে ইন্ট্রিনসিক সেমিকন্ডাক্টরৰ প্ৰত্যেকটো এটমৰ বাহিৰৰ কক্ষত চাৰিটাকৈ ভ্যালেন্স ইলেকট্রন থাকে। এতিয়া এটা এটমে স্থিৰ গাঁথনি পাবলৈ হলে নিকটবর্তী এটমৰ পৰা আৰু চাৰিটা ইলেকট্রনৰ প্ৰয়োজন হয়। এতিয়া চিত্ৰত দেখুৱা ধৰণে প্ৰত্যেকটো এটমৰ বাহিৰৰ কক্ষত থকা চাৰিটা ভ্যালেন্স ইলেকট্রনে নিকটবর্তী এটমৰ বাহিৰৰ কক্ষত থকা চাৰিটা ভ্যালেন্স ইলেকট্রনৰ লগত কোভেলেন্ট বন্ডৰ সৃষ্টি কৰে। 0 কেলভিন উষ্ণতাত এই ইলেকট্রনবোৰে নিজৰ নিউক্লিয়াসৰ লগত দৃঢ়ভাৱে সংক্ষিপ্ত হৈ থাকে আৰু তেতিয়া এই সেমিকন্ডাক্টরটোৱে এটি ইনসুলেটর হিচাপে আচরণ করে। এই চিত্রত ইন্ট্রিনসিক সেমিকন্ডাক্টর এট এবসলিউট জিরো টেম্পারেচারর গাঁথনিটো দেখুৱা হৈছে। যেতিয়া উষ্ণতা বৃদ্ধি হয় তেতিয়া কিছুমান কোভেলেন্ট বন্ড ভাঙি যায় আৰু তাত থকা ইলেকট্রনসমূহ কোভেলেন্ট বন্ডৰ পৰা ওলাই আহি মুক্ত অৱস্থাত গুচি আহে আৰু সেই ইলেকট্রনসমূহ ফ্রী ইলেকট্রন বুলি কওঁ। ওলাই অহা ইলেকট্রনের ঠাইত এটি গাঁতৰ সৃষ্টি হয় যাক হোল বুলি কোৱা হয়। ইন্ট্রিনসিক সেমিকন্ডাক্টরের ফ্রি ইলেকট্রনের সংখ্যা আর হোলর সংখ্যা সমান থাকে। এই হোল হৈছে ধনাত্মক আধানযুক্ত আর ইলেকট্রন হৈছে ঋণাত্মক আধানযুক্ত। যেতিয়া এটা ইন্ট্রিনসিক সেমিকন্ডাক্টরত এটা ব্যাটারি সংলগ্ন করা হয় তেতিয়া তার মাজেদি প্রবাহিত হওয়া বিদ্যুৎ ইলেকট্রন আর হোলর প্রবাহিতর যোগফলর সমান হয়। এতিয়া আমি এক্সট্রিনসিক সেমিকন্ডাক্টরের বিষয়ে আলোচনা করো। যেতিয়া এটা ইন্ট্রিনসিক সেমিকন্ডাক্টরত কিছু সংখ্যক ইম্পিউর্ড এটম অর্থাৎ অশুদ্ধ এটম লগলগা হয় তার পরিবাহিকতা বৃদ্ধির বাবে তেতিয়া সেই সেমিকন্ডাক্টরটুক এক্সট্রিনসিক সেমিকন্ডাক্টর বুলি কোৱা হয়। আৰু এই অশুদ্ধ এটমৰ ভিত্তিতেই এক্সট্রিনসিক সেমিকন্ডাক্টরক দুটা ভাগত ভগোৱা হৈছে। এটা হৈছে পি টাইপ আৰু আনটো হৈছে এন টাইপ। নেক্সট পি টাইপ সেমিকন্ডাক্টর। যেতিয়া ট্রাইভেলেন্ট ইম্পিউরিটি এটম ইন্ট্রিনসিক সেমিকন্ডাক্টরত সংযোগ করা হয় তেতিয়া সেই সেমিকন্ডাক্টরটুক পি টাইপ সেমিকন্ডাক্টর বুলি কোৱা হয়। ট্রাইভেলেন্ট ইম্পিউরিটি এটমৰ উদাহরণ হল বোরন, এলুমিনিয়াম, গেলিয়াম, ইন্ডিয়াম ইত্যাদি। এই ইম্পিউরিটি এটমবোৰক একসেপ্টর ইম্পিউরিটি এটম বুলিও কোৱা হয়। এতিয়া চিত্ৰত দেখুৱা ধৰণে বৰণ এটম এটা ইন্ট্রিনসিক সেমিকন্ডাক্টৰৰ লগত সংযোগ কৰা হৈছে। যিহেতু বৰণ এটমৰ ভ্যালেন্স ইলেকট্রন তিনিটা, ই নিকটবর্তী আন সেমিকন্ডাক্টৰৰ লগত
কোভেলেন্ট বন্ড গঠন করে আৰু চতুর্থ কোভেলেন্ট বন্ডটো খালী অৱস্থাত থাকে এতিয়া চিত্র দেখুৱা ধৰণে এটা বৰন এটম ইনট্রিনসিক সেমিকন্ডাক্টৰত সংযোগ কৰা হৈছে যিহেতু বৰন এটমৰ তিনিটা ভ্যালেন্স ইলেক্ট্রন থাকে এই তিনিটা ভ্যালেন্স ইলেক্ট্রনে নিকটবর্তী আন তিনিটা সিলিকন এটমৰ লগত কোভেলেন্ট বন্ড গঠন কৰে চতুর্থটো ভ্যালেন্স ইলেক্ট্রন অসম্পূর্ণ হৈ থাকে গতিকে কোভেলেন্ট বন্ড গঠন হ'ব নোৱাৰে ওচৰৰ কোভেলেন্ট বন্ডৰ তাপ শক্তিৰ দ্বাৰা তাত থকা ভ্যালেন্স ইলেক্ট্রন ওলাই আহি এই খালী ঠাইটো পূৰণ কৰে তাৰ ফলত এটি হোলৰ অর্থাৎ গাঁতৰ উৎপন্ন হয় গতিকে পি টাইপ সেমিকন্ডাক্টৰৰ হোলৰ সংখ্যা বেছি হয় আৰু ইলেক্ট্ৰনৰ সংখ্যা কম থাকে আমি ক'ব পাৰো পি টাইপ সেমিকন্ডাক্টৰত মেজৰিটি চাৰ্জ কেৰিয়াৰ হিচাপে হোল থাকে আৰু মাইনৰিটি চাৰ্জ কেৰিয়াৰ হিচাপে ইলেক্ট্ৰন থাকে নেক্সট এন টাইপ সেমিকন্ডাক্টৰ যেতিয়া এটা পেণ্টাভেলেণ্ট ইম্পিউৰিটি এটম ইনট্ৰিনসিক সেমিকন্ডাক্টৰৰ লগত সংযোগ কৰা হয় তেতিয়া সেই সেমিকন্ডাক্টৰটোক এন টাইপ সেমিকন্ডাক্টৰ বুলি কোৱা হয় পেণ্টাভেলেণ্ট ইম্পিউৰিটি এটম হৈছে ফসফৰাস আৰ্চেনিক এণ্টিমনি ইত্যাদি এই ইম্পিউৰিটি এটমৰ বাহিৰৰ কক্ষত পাঁচটাকৈ ভ্যালেন্স ইলেক্ট্রন থাকে চিত্ৰত দেখুওৱা ধৰণে যেতিয়া আমি এটা ফসফৰাস এটম ইনট্ৰিনসিক সেমিকন্ডাক্টৰৰ লগত সংযোগ কৰোঁ তেতিয়া ফসফৰাসৰ চাৰিটা ভ্যালেন্স ইলেক্ট্ৰনে ইয়াৰ নিকটৱৰ্তী চিলিকন এটমৰ লগত চাৰিটা কোভেলেণ্ট বন্ড গঠন কৰে আৰু পাঁচ নম্বৰ ইলেক্ট্ৰনটো মুক্ত অৱস্থাত থাকে এই ইলেক্ট্ৰনটো নিজৰ নিউক্লিয়াছৰ লগত কম দৃঢ়তাৰে সংক্ষিপ্ত হৈ থাকে আৰু এই ইলেক্ট্ৰনটোৱে সেই এন টাইপ ছেমিকণ্ডাক্টৰৰ বিদ্যুৎ পৰিবাহীৰ বাবে দায়বদ্ধ এই পেণ্টাভেলেণ্ট ইম্পিউৰিটি এটমটোক ডোনৰ এটম বুলিও কোৱা হয় যিহেতু ইয়াত এক্সট্ৰা ইলেক্ট্ৰন এটা থাকে এই ইলেক্ট্ৰনটোৱে বেলেগ কোভেলেণ্ট বন্ড গঠন কৰিবলৈ ইলেক্ট্ৰন যোগান ধৰিব পাৰে এন টাইপ ছেমিকণ্ডাক্টৰৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ হিচাপে ইলেক্ট্ৰন থাকে আৰু মাইনৰিটি চাৰ্জ কেৰিয়াৰ হিচাপে হোল বা গাঁত থাকে ইয়াৰ পিছত আমি পি এন জংচন ডায়োডৰ বিষয়ে আলোচনা কৰিম পি এন জংচন ডায়োড হৈছে এটা ছেমিকণ্ডাক্টৰ ডিভাইচ যাৰ মাজেদি একমুখী বিদ্যুৎ প্ৰবাহিত হয় এই ডায়োডৰ প্ৰতীক এনেধৰণৰ এফালে পি ছাইড আৰু আনফালে এন ছাইড থাকে এইটো হৈছে এটা পি এন জংচন ডায়োড এই ডায়োডটোৰ এটা ফালে এটা চিলভাৰ কালাৰৰ কোট আছে আৰু আনটো ফালে কোনো কোট নাই এই নথকা ফালটো পজিটিভ অৰ্থাৎ এনোড বুলি কয় আৰু চিলভাৰ কোট থকা ছাইডটো নিগেটিভ অৰ্থাৎ কেথোড বুলি কোৱা হয় এই ডায়োডৰ বিষয়ে আলোচনা কৰাৰ আগতে আমি পি এন জংচনৰ বিষয়ে কিছু আলোচনা কৰি লওঁ যেতিয়া এটা পি টাইপ ছেমিকণ্ডাক্টৰ এটা এন টাইপ ছেমিকণ্ডাক্টৰৰ লগত সংযোগ কৰা হয় তেতিয়া এই সংযোগ পৃষ্ঠখনকে পি এন জংচন বুলি কোৱা হয় আমি আগতেই আলোচনা কৰি আহিছোঁ যে পি টাইপ ছেমিকণ্ডাক্টৰত মেজৰিটি চাৰ্জ কেৰিয়াৰ হোল থাকে আৰু ঋণাত্মক আধানযুক্ত আয়ন থাকে ঠিক তেনেকৈ এটা এন টাইপ ছেমিকণ্ডাক্টৰত মেজৰিটি চাৰ্জ কেৰিয়াৰ হিচাপে ইলেক্ট্ৰন থাকে আৰু ধনাত্মক আধানযুক্ত আয়ন থাকে যেতিয়া পি টাইপ ছেমিকণ্ডাক্টৰ এটা এন টাইপ ছেমিকণ্ডাক্টৰৰ লগত সংযোজন হয় তেতিয়া পি টাইপৰ পৰা হোলসমূহ এন টাইপলৈ গতি কৰে আৰু এন টাইপৰ ফ্ৰী ইলেক্ট্ৰনসমূহ পি টাইপলৈ গতি কৰে আৰু এই সংযোজন পৃষ্ঠখনত তেওঁলোকৰ বিস্তাৰণ ঘটে অৰ্থাৎ ডিফিউজন আৰম্ভ হয় এনেদৰে কিছু ডিফিউজন হোৱাৰ পিছত এনে এটা পৰ্যায় হয় য'ত নেকি আৰু পৰৱৰ্তী বিস্তাৰণ নঘটে তেতিয়া তাত এটা প্ৰিভেণ্টিভ ফ'ৰ্চ অৰ্থাৎ নিৰাময় বলৰ সৃষ্টি হয় এই বলটোকে বেৰিয়াৰ বুলি কোৱা হয় এই বেৰিয়াৰে পৰৱৰ্তী ডিফিউজন হোৱাত অৰ্থাৎ বিস্তাৰ হোৱাত বাধা প্ৰদান কৰে আৰু পুনৰ জোঁটবন্ধন প্ৰক্ৰিয়াৰ বাবে পি দিশত ঋণাত্মক একচেপ্টৰ আয়ন আৰু এন দিশত ধনাত্মক ডোনৰ আয়ন বা ডাটা আয়নৰ জংচনৰ ওচৰে পাজৰে গণ্য নোহোৱাকৈ থাকে অতিৰিক্ত হোল আৰু ইলেক্ট্ৰন স্থিৰ বা ভাৰসাম্যহীন আয়নৰ দ্বাৰা বিকৰ্ষিত
বিচ্ছুরণ ঘটোৱাৰ যত্ন কৰি থাকে যাতে পাছত পুনৰ কোনো ধৰণৰ জোঁটবন্ধন ঘটিব নোৱাৰে। আধান সীমিত হোৱা এই অঞ্চলটিকে আমি ডিপ্লিশ্যন ৰিজন বা নিঃশেষ অঞ্চল বুলি কওঁ। এইখিনিতে কৈ থওঁ যে এই ডিপ্লিশ্যন ৰিজনত কোনো মুক্ত ইলেক্ট্ৰন বা হোল থাকিব নোৱাৰে। এই জংচনত এক বৈদ্যুতিক বিভৱ বা পটেঞ্চিয়েল ভল্টেজৰ সৃষ্টি হয় আৰু পৰৱৰ্তী জংচনলৈ সুদ বহন কৰিব নিবিচাৰে। ইয়াকে বেৰিয়াৰ পটেঞ্চিয়েল বুলি কোৱা হয়। ৰুম টেম্পাৰেচাৰত জাৰ্মেনিয়ামৰ বাবে 0.3 ভল্ট আৰু ছিলিকনৰ বাবে 0.7 ভল্ট জংচন বেৰিয়াৰ পটেঞ্চিয়েল হয়। এতিয়া আমি ফৰৱাৰ্ড বায়াছ পি এন জংচনৰ বিষয়ে আলোচনা কৰোঁ। যেতিয়া এটা বেটাৰী পি এন জংচনত সংযোগ কৰা হয় আৰু তাৰে পজিটিভ ছাইডটো পি টাইপত আৰু নিগেটিভ ছাইডটো এন টাইপত সংযোগ কৰা হয় তেতিয়া তাক ফৰৱাৰ্ড বায়াছ বুলি কোৱা হয়। এই ফৰৱাৰ্ড বায়াছ পি এন জংচনৰ চিত্ৰ আমি বিশ্লেষণ কৰিব লৈছোঁ। এতিয়া ফৰৱাৰ্ড বায়াছৰ পি এন জংচনত বেটাৰীৰ ধনাত্মক মেৰুৰ পৰা ধনাত্মক আধানযুক্ত হোলবোৰ বিকৰ্ষিত হয় আৰু জংচনৰ ফালে গতি কৰে আৰু ইলেক্ট্ৰন বেটাৰীৰ ঋণাত্মক প্ৰান্তৰ পৰা বিকৰ্ষিত হৈ জংচনৰ ফালে প্ৰবাহিত হয়। ফৰৱাৰ্ড ভল্টেজ প্ৰয়োগৰ বাবে বৈদ্যুতিক ক্ষেত্ৰ এখন গঢ় লয় আৰু পটেঞ্চিয়েল বেৰিয়াৰৰ ক্ষেত্ৰৰ বিপৰীতে কাৰ্য সম্পাদন কৰে। এই ক্ষেত্ৰ দুৰ্বল হয় আৰু বল বিভৱৰ বা পটেঞ্চিয়েল বেৰিয়াৰৰ আৰু খালী অঞ্চলত অৰ্থাৎ ডিপ্লিশ্যন ৰিজনৰ ঘনত্ব বা থিকনেছটো কমি যায়। ফলস্বৰূপে বহুসংখ্যক হোল আৰু ইলেক্ট্ৰন মেজৰিটি কেৰিয়াৰ জংচনটো অতিক্ৰম কৰে আৰু ফলত এই বৰ্তনীত এই চাৰ্কিটত কাৰেণ্টৰ প্ৰৱাহ ঘটে। এনে প্ৰৱাহক ফৰৱাৰ্ড বায়াছ কাৰেণ্ট বুলি কোৱা হয়। ফৰৱাৰ্ড জংচনৰ ৰেজিষ্টেঞ্চটো কম থাকে আৰু এইখিনিতে কৈ থওঁ যে ইয়াত মাইনৰিটি কেৰিয়াৰৰ বাবেও খুব কম পৰিমাণৰ বিপৰীতমুখী প্ৰৱাহৰ উপস্থিতিও উপলব্ধি হয়। এই প্ৰৱাহ মাইনৰিটি কেৰিয়াৰৰ ফলত হয় আৰু ই উষ্ণতাৰ ওপৰত নিৰ্ভৰশীল আৰু ই এপ্লাইড ভল্টেজৰ ওপৰত ইণ্ডিপেণ্ডেণ্ট অৰ্থাৎ নিৰ্ভৰ নকৰে। নেক্সট আমি চাওঁ ৰিভাৰ্ছ বায়াছ পি এন জংচন। যেতিয়া এটা বেটাৰীৰ নিগেটিভ ছাইডটো পি টাইপ ছেমিকণ্ডাক্টৰৰ লগত আৰু পজিটিভ ছাইডটো এন টাইপ ছেমিকণ্ডাক্টৰৰ লগত সংযোগ হয় তেতিয়া ইয়াক ৰিভাৰ্ছ বায়াছ পি এন জংচন বুলি কোৱা হয়। ৰিভাৰ্ছ বায়াছ পি এন জংচনৰ চিত্ৰৰ বৈশিষ্ট্য এনেধৰণৰ। পি দিশৰ হোলসমূহ আৰু এন দিশৰ ইলেক্ট্ৰনসমূহ ক্ৰমান্বয়ে বেটাৰীৰ ঋণাত্মক আৰু ধনাত্মক মেৰুক আকৰ্ষণ কৰে। গতিকে মেজৰিটি কেৰিয়াৰসমূহ জংচনৰ পৰা আঁতৰি যায়। ফলত ডিপ্লিশ্যন ৰিজনৰ ঘনত্ব বা থিকনেছ বাঢ়ি যায়। ইয়ে পটেঞ্চিয়েল বেৰিয়াৰ বৃদ্ধি কৰে আৰু চাৰ্জ কেৰিয়াৰৰ ওপৰত হাই ৰেজিষ্টেঞ্চ প্ৰয়োগ কৰে। ফলত পি এন জংচন অতিক্ৰম কৰিবলৈ ন্যূনতম বৈদ্যুতিক প্ৰৱাহ সৃষ্টি কৰে। অৱশ্যে নিগেটিভ কেৰিয়াৰৰ বাবে চাৰ্কিটত অতি কম পৰিমাণৰ প্ৰৱাহৰ সোঁত বয়। এই প্ৰৱাহকে ৰিভাৰ্ছ কাৰেণ্ট বুলি কোৱা হয়। এই প্ৰৱাহৰ মাত্ৰা বৰ কম আৰু উষ্ণতাৰ ওপৰত নিৰ্ভৰশীল। ইয়াৰ মাত্ৰা ছিলিকনত নেনো এম্পিয়াৰ আৰু জাৰ্মেনিয়ামত মাইক্ৰ' এম্পিয়াৰ হয়। এতিয়া আমি শেষত ভি আই কেৰেক্টাৰিষ্টিকছ অৱ পি এন জংচন ডায়োডৰ বিষয়ে আলোচনা কৰিব লৈছোঁ। ভি আই কেৰেক্টাৰিষ্টিকছ হৈছে আ গ্ৰাফ হুইচ ইজ ড্ৰন বিটুইন দ্য ভল্টেজ এণ্ড দ্য কাৰেণ্ট। এক্স এক্সিছৰ ফালে আমি ভল্টেজ প্লট কৰোঁ আৰু ৱাই এক্সিছৰ ফালে আমি কাৰেণ্ট প্লট কৰোঁ, যি কাৰেণ্ট ডায়োডৰ পি এন জংচন ডায়োডৰ মাজেৰে প্ৰবাহিত হয়। এতিয়া চাৰ্কিটত দেখুওৱা মতে ডি হ'ল এটা ডায়োড য'ত আমি ভি ভল্টেজ এটা বেটাৰী সংলগ্ন কৰিছোঁ আৰু এই বেটাৰীৰ ভল্টেজটো আমি পি পটেঞ্চিঅ'মিটাৰৰ সহায়েৰে কম বেছি কৰিব পাৰোঁ। এম এ অৰ্থাৎ এটা এমিটাৰ আমি কানেক্ট কৰিছোঁ ডায়োডৰ মাজেদি প্ৰবাহিত হোৱা বৈদ্যুতিক প্ৰৱাহ জুখিবৰ কাৰণে আৰু ভি ভল্টেজে ডায়োডৰ মাজেৰে যোৱা ভল্টেজটো জুখিবৰ কাৰণে আমি ভি ভল্টমিটাৰ এটা সংযোগ কৰিছোঁ আৰু ৰেজিষ্টেঞ্চ আৰ আমি ইয়াতে সংযোগ কৰিছোঁ। এতিয়া ভি আই কেৰেক্টাৰিষ্টিকছ কাৰ্ভত আমি তিনিটা শাখাত
নির্ধারণ কৰিব পাৰো সেই শাখাকেইটা হ'ল জিৰো এক্সটাৰনেল ভল্টেজ ৰিজন ফৰৱাৰ্ড বায়াছ ৰিজন আৰু এটা ৰিভাৰ্ছ বায়াছ ৰিজন যেতিয়া আমি ডায়োডত কোনো ভল্টেজ এপ্লাই নকৰোঁ তেতিয়া ইয়াত কোনো বৈদ্যুতিক প্ৰৱাহ সৃষ্টি নহয় আৰু এই জিৰো এক্সটাৰনেল ভল্টেজ ৰিজনটো আমি এইখিনি অ' পইণ্টক দেখাব পাৰোঁ এতিয়া লাহে লাহে আমি ভল্টেজ এপ্লাই কৰিলে ডায়োডৰ মাজেদি বৈদ্যুতিক প্ৰৱাহ প্ৰবাহিত হ'ব আৰু যেতিয়া এই এপ্লাইড ভল্টেজ পটেনচিয়েল বেৰিয়াৰৰ ভল্টেজতকৈ কম হয় তেতিয়া খুব লাহে লাহে বৈদ্যুতিক প্ৰৱাহ ডায়োডৰ মাজেদি প্ৰবাহিত হয় আৰু এইখিনিকে আমি এই ৰিজনখিনিৰ সহায়েৰে দেখাব পাৰোঁ আৰু যেতিয়া আমি এপ্লাইড ভল্টেজ লাহে লাহে বঢ়াই দিওঁ আৰু ই পটেনচিঅ'মিটাৰ ভেলু ক্ৰছ কৰে তেতিয়া আমি বৈদ্যুতিক প্ৰৱাহ লাহে লাহে বৃদ্ধি হোৱা দেখা পাওঁ আৰু এটা সময়ত ই ক্ৰমান্বয়ে এডাল সৰল ৰেখাৰ দৰে বৃদ্ধি হৈ গৈ থাকে এইখিনি ৰিজনকে আমি ফৰৱাৰ্ড বায়াছ কাৰেণ্ট বুলি কওঁ এতিয়া ডায়োডত ৰিভাৰ্ছ বায়াছ প্ৰয়োগ কৰিলে পটেনচিয়েল বেৰিয়াৰ বৃদ্ধি হয় ফলত জংচনৰ ৰেজিষ্টেন্সৰ মাত্ৰা বাঢ়ি যায় আৰু বৰ্তনীৰ মাজেদি অৰ্থাৎ এই চাৰ্কিটৰ মাজেদি কোনো ধৰণৰ বৈদ্যুতিক প্ৰৱাহ সৃষ্টি নহয় ৰিভাৰ্ছ বায়াছৰ কাৰণে আমি বেটাৰীটো ওলোটা কৰি দিব লাগিব অৰ্থাৎ নিগেটিভটো আমি ডায়োডৰ পি টাইপত সংযোগ কৰিব লাগিব আৰু পজিটিভটো আমি এন টাইপত সংযোগ কৰিব লাগিব ৰিভাৰ্ছ বায়াছৰ ফলত খুব কম পৰিমাণৰ বিদ্যুৎ প্ৰৱাহ ডায়োডৰ মাজেদি ঘটে যাক আমি ৰিভাৰ্ছ ছেচুৰেশ্যন কাৰেণ্ট বুলি কওঁ যেতিয়া ৰিভাৰ্ছ বায়াছ লাহে লাহে বঢ়াই দিওঁ তেতিয়া ৰিভাৰ্ছ ছেচুৰেশ্যন কাৰেণ্ট বৃদ্ধি হয় আৰু ই ক্ৰমান্বয়ে বাঢ়ি যায় ফলত জংচনৰ ভাঙোন ঘটে আমি এইখিনিক ব্ৰেকডাউন ৰিজন বুলি কওঁ প্ৰিয় দৰ্শক আজি আমি আলোচনা কৰা বিষয়বস্তুকেইটা হৈছে ক্লাছিফিকেশ্যন অৱ মেটেৰিয়েলছ আৰু পি এন জংচন ডায়োড ডায়োডৰ ভিতৰত আমি পি এন জংচননো কি তাৰ বিষয়ে কিছু কথা শিকিলোঁ আৰু ভি আই কেৰেক্টাৰিষ্টিক্ছ অৱ পি এন জংচন ডায়োডৰ বিষয়ে কিছু কথা আলোচনা কৰিলোঁ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি জেনাৰ ডায়োড ট্ৰানজিষ্টাৰ ফিল্ড ইফেক্ট ট্ৰানজিষ্টাৰ পাৱাৰ ট্ৰানজিষ্টাৰ আৰু লাইট ডিপেণ্ডেণ্ট ৰেজিষ্টাৰৰ বিষয়ে আলোচনা কৰিম নমস্কাৰ